নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল পোনপ্ৰথমে তোমালোক সকলোকে আমাৰ ইউটিউব ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ আজি আমি আলোচনা কৰিম ক্লাছ ছেভেনৰ মেথছৰ ৱেড ডে' ওৱান অখণ্ড সংখ্যা ইণ্টেজাৰ্ছ এতিয়া ৱেডডে' ওৱানৰ অনুশীলনী ওৱান পইণ্ট ওৱান আলোচনা কৰিম ওৱান পইণ্ট ওৱানত আছে এক নম্বৰত পাঁচ আৰু মাইনাছ তেৰ মাজত কিমানটা অখণ্ড সংখ্যা আছে এতিয়া আমি এই অখণ্ড সংখ্যাবোৰ অখণ্ড সংখ্যা কাক কয় তোমালোক সকলোৱে পাই আহিছা ক্লাছ ছিক্সত যে অখণ্ড সংখ্যা হৈছে শূন্য আৰু যিমান দনাত্মক আৰু ঋণাত্মক সংখ্যা আছে গোটেইবোৰৰ থোপকে অখণ্ড সংখ্যা বুলি কোৱা হয় গতিকে এতিয়া আমি উলিয়াম ফাইভ আৰু মাইনাছ থাৰ্টিনৰ মাজত কিমানটা অসণ্ড অখণ্ড সংখ্যা আছে গতিকে এইটো ওলাবৰ কাৰণে আমি এটা সংখ্যাৰেখাৰ সহায় ল'ম সংখ্যাৰেখৰ সহায়ত আমি এইখন ওলাব লাগিব প্ৰশ্নলৈ মন কৰা যে পাঁচ আর মাইনাস থার্টিনোর মাজত কিমানটা অখণ্ড সংখ্যা আছে উত্তর আমি এটা এনেক বনাম সংখ্যা সংখ্যারেখা চা এর শূন্য আছে জিরো এফে বাফলে গে থাকি মাইনাস ওয়ান মাইনাস টু মাইনাস থ্রি এনে মাইনাস থার্টিন লকে আলো আর এফেলে প্লাস ফাইভ লকে ইমান আমার প্রয়োজন নাই কারণে আমি আর লিখা নাই এইখানে লিখিলে আমার হয়ে যাব কি কৈছে মাইনাস ফাইভ আর এফেলে প্লাস সরি মাইনাস থার্টিন আর প্লাস ফাইভ মাইনাস থার্টিন গতি মাইনাস থার্টিন আর ক্লাস ফাইভের মতামটা অখণ্ড সংখ্যা আছে গতি এই দুটো আমি এর দিম মাইনাস থার্টিন আর ফাইভক এর দিলে এই কেটার ইয়াত অখণ্ড সংখ্যা আছে আর এফেলে ফোর ইয়ার মাজ আছে এই কেটাই আমার এন্সার ওলাই যাব এতিয়া এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ তেৰ চৈধ্য পোন্ধৰ ষোল্ল সোতৰ সোতৰটা অখণ্ড সংখ্যা আছে গতিকে আমি ইয়াৰ উত্তৰত কি লিখিব লাগিব যে মাইনাছ চৰি ফাইভ আৰু মাইনাছ থাৰ্টিনৰ মাজত অখণ্ড সংখ্যাৰ পৰিমাণ হৈছে সোতৰটা ইয়াৰ উত্তৰত তোমালোকে সোতৰ বুলি লিখিবা তাৰপিছত দুই নম্বৰ কুৱেশ্যন দুই নম্বৰত দিছে থাৰ্টিন আৰু মাইনাছ থাৰ্টিনৰ মাজত আটাইতকৈ ডাঙৰ আৰু আটাইতকৈ সৰু অখণ্ড সংখ্যা দুটা লিখা এতিয়া মাই থাৰ্টিন আৰু মাইনাছ থাৰ্টিনৰ মাজত কোনটো আটাইতকৈ ডাঙৰ এই দুটা সংখ্যাৰ মাজত দুটা অখণ্ড সংখ্যাৰ মাজত কোনটো আটাইতকৈ ডাঙৰ অখণ্ড সংখ্যা আৰু কোনটো আটাইতকৈ সৰু অখণ্ড সংখ্যা আমি সেইটো উলিয়াব লাগিব গতিকে সেইটো উলিয়াবৰ কাৰণে আমি এনেকৈ এটা অখণ্ড সংখ্যাৰেখা উলিয়াই লিখি ল'ম তোমালোকে এটা সংখ্যাৰেখা এনেকৈ বনাবা তাৰ ইয়াত জিৰো আছে এইফালে সোঁফালে আহি থাকিব প্লাছৰ গড় আৰু এইফালে বাওঁফালে মাইনাছৰ গড় গৈ থাকিব মাইনাছত আছে মাইনাছ ওৱান মাইনাছ টু মাইনাছ থ্ৰী মাইনাছ ফ'ৰ মাইনাছ ফাইভ এনেকৈ মাইনাছ থাৰ্টিনলৈকে ইয়াত দিলোঁ আৰু এইফালে প্লাছ ওৱান প্লাছ টু এইফালে থাৰ্টিনলৈকে দিলোঁ এতিয়া আমি চাম যে এই দুটাৰ মাজত এই দুটাৰ মাজত বুলি ক'লে আমি ইয়াৰ পৰা লওঁ এই দুটা দুটা সংখ্যা আছে এই জন্য আমি ইয়াত লম মাইনাস টুয়েলভ আর এফে টুয়ালভ এই দুটার মাজত হব হবো আটাইতক সংখ্যা আর এই হব আটাইতক ডর সংখ্যা কারণ এফে আমি যান গিয়ে থাকিম এফেলে আমি সর হয়ে গে থাকিম আর আই থাকিম আমি ডর থাকিম আপনার গতি মাইনাস থার্টিন 13 থার্টি মাজত থাকা আৰু আর মাইনাস থকা আটাইতকৈ ডাঙৰ সংখ্য অখণ্ড সংখ্যাটো হ'ব টুৱেল্থ আৰু এই দুটাৰ মাজত থকা আটাইতকৈ সৰু সৰু অখণ্ড সংখ্যা সংখ্যাটো হ'ব মাইনাছ টুৱেল্ভ এইটো হৈছে আমাৰ উত্তৰ তাৰপিছত আমি নেক্সট তিনি নম্বৰত যাওঁ তিনি নম্বৰত আছে যে তলত দিয়া অখণ্ড সংখ্যাবোৰ সংখ্যাৰেখাত বহোৱা এই যে তলত অখণ্ড সংখ্যা দিছে মাইনাছ ছিক্স ফ'ৰ মাইনাছ টেন ফাইভ মাইনাছ ওৱান গতিকে আমি কেইটা সংখ্যাৰেখাত বসুৱাবলৈ হ'লে এটা সংখ্যাৰেখা বনাব লাগিব প্ৰথমে এইটো এটা সংখ্যাৰেখা আৰু ইয়াত আমি বহাব লাগিব ইয়াত মই গোটেইখিনি লিখি দিছোঁ তোমালোক গোটেইখিনি নিলিখিলেও হ'ব বুঝাব কারণে হে দিছি কি কী কাইনাস সিক্স এই ফোর ফোর মাইনাস টেন মাইনাস টেন ফাইভ এই ফাইভ আর মাইনাস তোমাক এই কেটা তোমাকে তোমাল কোথায় সংখ্যারখা মই গোটেখিন লিখি দোষ বুঝি কারণে তোমালে এটা সংখ্যা ৰেখা বনালা গোটে এটার পিছত এক এনে থাকিলা এনে থাকিলা গৈ পেলাই যিকেইটা সংখ্যা দিছে তোমাক সেইটো বেলেগক পৰীক্ষাত বেলেগকৈ দিব পাৰে তোমালোকে এনেকৈ বঢ়াব লাগিব এতিয়া চাৰি নম্বৰত চোৱা চাৰি নম্বৰত দিছে মাইনাছ ফিফটিনতকৈ ডাঙৰ পাঁচটা ঋণাত্মক অখণ্ড সংখ্যালিখা কি কৈছে মাইনাছ ফিফটিন তাতকৈ ডাঙৰ হ'ব লাগিব প্ৰথমে আৰু সেইকেইটা কি হ'ব লাগিব ঋণাত্মক হ'ব লাগিব অখণ্ড সংখ্যাকেইটা গতিকে এটা আমি এটা সংখ্যাৰেখা বনাই যদি লিখোঁ তেনেহ'লে আমাৰ কাৰণে বুজাত সহজ হ'ব তোমালোকক বুজাব দিছোঁ মাইনাছ ফিফটিনতকৈ ডাঙৰ এইটো হৈছে মাইনাছ ফিফটিন চোৱা মাইনাছ ফিফটিন অখণ্ড সংখ্যাত তাতকৈ ডাঙৰ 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 আমি ওলাবৰ কাৰণে এইফালে যাব লাগিব আৰু ডাঙৰ ওলাবৰ কাৰণে আমি কি কি কৈছে মাইনাছ ফিফটিনতকৈ ডাঙৰ পাঁচটা ঋণাত্মক এইকেইটা কি কৈছে ঋণাত্মক আমি যদি জিৰ'ৰ পৰা এইফালে যাওঁ সেইকেইটাও মাইনাছ ফিফটিনতকৈ ডাঙৰ হ'ব কিন্তু এইকেইটা ধনাত্মক হৈ যাব এইফালে যে আমি ওৱান টু থ্ৰী ফ'ৰ এনেকৈ দি থাকোঁ কিন্তু এইকেইটাও কি মাইনাস ফিফটিনত অখণ্ড সংখ্যা হবো কিন্তু একটা ধনাত্মক হয়ে যাব আমার যেহেতু ঋণাত্মক লিখবল দিছে গতি তোমালে এনে লিখা মাইনাস ফিফটিনতর পাঁচটা অখণ্ড সংখ্যা এনেক মাইনাস ফোরটিন মাইনাস থার্টিন মাইনাস টুয়েলভ মাইনাস ইলেভেন মাইনাস টেন এক দুই তিন চারি পাঁচ এই পাঁচটা লিখিস একইটা লিখিলেও হব কিন্তু তোমালোকক হৈছে মাইনাছ ফিফটিনতকৈ ডাঙৰ যিকোনো পাঁচটা ঋণাত্মক অখণ্ড সংখ্যা লিখিবৰ কাৰণে ইয়াত মাইনাছ ওৱানৰ পৰা মাইনাছ ফ'ৰ্টিনলৈকে যিকোনো পাঁচটা লিখিলেই হ'ল মই এইকেইটা লিখি দিছোঁ তোমালোকে এতিয়া পৰীক্ষাত নিজৰ মতে লিখিবা তাৰপিছত আমি নেক্সট পাঁচ নম্বৰ কৰিম পাঁচ নম্বৰত দিছে যে সত্য নে অসত্য কোৱা এতিয়া আমি যদি পাঁচ নম্বৰত কৰিবলৈ যাওঁ পাঁচ নম্বৰ পাছৰ শেষত দিছে শেষত কি দিছে দনাত্মক অখণ্ড সংখ্যাবোৰ স্বাভাৱিক সংখ্যা বুলি কোৱা হয় দনাত্মক দনাত্মক অখণ্ড সংখ্যাবোৰক ধনাত্মক অখণ্ড সংখ্যাবোৰক স্বাভাৱিক সংখ্যা বুলি কোৱা হয় এইটো শুদ্ধ হ'ব এইটো সত্য দিব লাগিব গতি ইয়াত যে ধনাত্মক অখণ্ড সংখ্যাবোৰক স্বাভাবিক সংখ্যা বুলি কোৱা হয় এতিয়া ধনাত্মক অখণ্ড সংখ্যা যেতিয়া এটা সংখ্যা ৰেখা আছে ইয়াত এইটো এঞ্চারত যে শূন্যৰ পৰা এফালে আমি থাকো গিয়ে হৈছে ধনাত্মক অখণ্ড সংখ্যা এগুলা হৈছে ঋণাত্মক হৈছে ধনাত্মক এই ধনাত্মক অখণ্ড সংখ্যা ইয়াত এক দুই তিনি পাঁচ যিমান গৈ থাকোঁ এইবিলাক হৈছে ধনাত্মক অখণ্ড সংখ্যা আৰু ইয়াৰ পৰা যিমান এইফালে গৈ থাকোঁ অসীমলৈ এই গোটেইবোৰ হৈছে কি স্বাভাৱিক সংখ্যা গতিকে এই পাঁচ নম্বৰৰ যিটো একৰ এন্সাৰ আছে যে ধনাত্মক অখণ্ড সংখ্যাবোৰক স্বাভাৱিক সংখ্যা বুলি কোৱা হয় এইটো এটি সেইকাৰণে সত্য হ'ব এতিয়া নেক্সট দিছে পাঁচৰ দুয়ত আটাইবোৰ অখণ্ড সংখ্যাই পূৰ্ণ সংখ্যা আটাইবোৰ অখণ্ড সংখ্যাক কি বুলি কৈছে পূৰ্ণ সংখ্যা বুলি কৈছে কিন্তু এইটো শুদ্ধ নহ'ব কাৰণ ইয়াত অখণ্ড সংখ্যাবোৰ যেনে এয়া শূন্যৰ পৰা শূন্যৰ পৰা এইফালে ধনাত্মক যিমান গৈ থাকিব এই গোটেইবোৰক কি বুলি কোৱা হয় পূৰ্ণ সংখ্যা বুলি কোৱা হয় কিন্তু ইয়াত কৈছে যে আটাইবোৰ অখণ্ড সংখ্যাই পূৰ্ণ সংখ্যা আটাইবোৰ অখণ্ড সংখ্যা হ'লে ধনাত্মক শূন্য প্লাছ ঋণাত্মক যিমানকেইটা আহে আছে গোটেইবোৰ আহি যাব কিন্তু পূৰ্ণ সংখ্যাৰ ক্ষেত্ৰত এইকেইটা আহে নাহে ঋণাত্মককেইটা নাহে অ'নলি শূন্যৰ পৰা দনাত্মকলৈকেহে আহিব গতিকে এই তলত যিটো দুই নম্বৰ উক্তি আছে আটাইবোৰ অখণ্ড সংখ্যা এই পূৰ্ণ সংখ্যা এইটো অশুদ্ধ হ'ব এতিয়া চোৱা তিনি নম্বৰত কৈছে সংখ্যাৰেখাডাল শূন্যৰ দুয়োফালে অসীমলৈ বিস্তাৰিত এইটো শুদ্ধ হ'ব কাৰণ এটা সংখ্যাৰেখা যদি আঁকা হয় ইয়াত যদি শূন্য দিয়া হয় ইয়াত মাইনাছ ওৱান এইফালে ওৱান প্লাছ ওৱান প্লাছ টু প্লাছ থ্ৰী মাইনাছ টু মাইনাছ থ্ৰী এইফালে আমি যিমান দূৰলৈকে দুয়োফালে গৈ থাকোঁ সেইটো কোনো সীমা নাই গতিকে এটা সংখ্যাৰেখাৰ শূন্য এটাৰ দুয়োফালে থকা সংখ্যাবোৰ অসীমলৈ বিস্তাৰিত এই উক্তিটো কি হ'ব সত্য হ'ব আমি ইয়াত সত্য বুলি দিব পাৰিম তাৰপিছত আছে চাৰি নম্বৰত কৈছে শূন্য আৰু ঋণাত্মক অখণ্ড সংখ্যাবোৰৰে পূৰ্ণ সংখ্যা থূপটো গতি গঠিত এইটো অসত্য কাৰণ শূন্য আৰু ঋণাত্মক অখণ্ড সংখ্যাবোৰে পূৰ্ণ সংখ্যাৰ থূপটো গঠিত এইটো অসদ্য কাৰণ শূন্য আৰু ধনাত্মক অখণ্ড সংখ্যাৰ থোপটোহে থূপটোৰে কি কৈছে পূৰ্ণ সংখ্যাৰ থূপটো গঠিত এইটো ঋণাত্মক নহ'ব যদি ধনাত্মক ক'লেহেঁতেন তেনেহ'লে শুদ্ধ হ'লেহেঁতেন যিহেতু ঋণাত্মক কৈছে যে পূৰ্ণ সংখ্যাত ঋণাত্মক সংখ্যা নাথাকে পূৰ্ণ সংখ্যাত শূন্য আৰু ধনাত্মক সংখ্যাবোৰ থাকে যেনে এক দুই তিনি চাৰি অসীমলৈ যিমান গৈ থাকোঁ সেইবোৰ হৈছে পূৰ্ণ সংখ্যা শূন্যক লগত লৈ কিন্তু শূন্যক লগত লৈ ঋণাত্মক সংখ্যাবোৰ যেনে মাইনাছ ওৱান মাইনাছ টু মাইনাছ থ্ৰী এইবোৰ পূৰ্ণ সংখ্যা নহয় তাৰপিছত পাঁচ নম্বৰত কৈছে যদি এ প্লাছ বি ই যুগীয় জিৰো তেন্তে ইহঁতৰ এটা আনটোৰ যোগাত্মক বিপৰীত সেইটো আমি কৰি চাম হয় পাঁচ নম্বৰত কৈছে যদি এ আৰু বি ইযুগেল জিৰো তেন্তে এটা ইহঁতৰ এটা আনটোৰ যোগাত্মক বিপৰীত যোগাত্মক বিপরীত মানে সমান হব লাগিব এই দুটার মান আর বিপরীত চিহ্ন ব্যবহার এফ প্লাস বি ইযুকাল জিরো এ প্লাস বি যুগ জিরো বিপরীত কেন হব যদি এ যদি দুই হয় প্লাস মাইনাস টু জুক জিরো কেন টু প্লাস মাইনাস আছে মাইনাস টু ইজুক জিরো এটা আনটোৰ যোগাত্মক বিপৰীত এইটোকেই কয় গতিকে এই উক্তিটো কি হ'ব শুদ্ধ হ'ব বা সত্য হ'ব এতিয়া আমি ছয় নম্বৰটো কৰিম ছয় নম্বৰটি দিছে যে এযোৰ অখণ্ড সংখ্যা লিখা যাৰ এক নম্বৰত আছে যোগ ফল মাইনাছ থ্ৰী দুই নম্বৰত আছে বিয়োগ ফল মাইনাছ ফাইভ তিনি নম্বৰত আছে যোগ ফল শূন্য আৰু চাৰি নম্বৰত আছে বিয়োগ ফল টু গতিকে এটা এইকেইটা আমি অংশ কৰি চাম ই প্রথমে যে এক নম্বর আছে যোগ ফল মাইনাস থ্রি হব কেন যদি আমি এনেক ধরে লোক মাইনাস ওয়ান প্লাস যোগ ফল দিছে গতি প্লাস হব এফে মাইনাস টু যোগ ফল ফলাফল হয়েছে মাইনাস থ্রি মাইনাস ওয়ান প্লাস ইন্টু মাইনাস মাইনাস টু ফিজুকাল টু মাইনাস থ্রি এটি গতি সংখ্যা দুটা হবোব এক নম্বর দুটা হো মাইনাস ওয়ান আর মাইনাস টু তারপর আমি কৰিম দুই নম্বর টু দুই নম্বর যদি আমি কি কৈছে বিয় মাইনাস ফাইভ বিয়োগ ফল মাইনাস ফাইভ হলে আমি ধরে লাইভ মাইনাস বিয়োগ ফল আমি টেন ফাইভ গতি মাইনাস ফাইভ আর মাইনাস টেন মাইনাস ফাইভ ইয়ার অখণ্ড সংখ্যা দুটা হব অখণ্ড সংখ্যা দুটা হব ফাইভ আর মাইনাস টেন তারপর তিন নম্বৰটো আমি কৰিম তিন নম্বৰত দিছে যুগল উলিয়াবলৈ যে দুটা যুগ শূন্য হয় আমি মাইনাস ওয়ান যদি মাইনাস লগত যোগাযোগ কৰিলে যুগল শূন্য ওল মাইনাস আৰু দুটা সংখ্যা হব দুটা অখণ্ড সংখ্যা হব মাইনাস ওয়ান আর ওয়ান তারপর চারি নম্বরে দিছে বিয়োগ ফল শূন্য হব দুটা অখণ্ড সংখ্যার এই দুটো সংখ্যা কি আমি উলিয়াব ফোর মাইনাস ফোর ফোর আর মাইনাস ফোর পৰা ফোর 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 4 চারি গেলে শূন্য হব গিয়ে ইয়াৰ অখণ্ড সংখ্যা ইয়াৰ অখণ্ড সংখ্যা দুটা হব সংখ্যা দুটা হব ফোর আর মাইনাস ফোর ছয় নম্বৰৰ

মাইনাছ হেৰি টুৱেলভৰ পৰা ছিক্স গ'লে থাকিল ছিক্স এইটো এন্সাৰ গতিকে অখণ্ড সংখ্যা দুটা কি হ'ব এযোৰ অখণ্ড সংখ্যা ডেৰফৰ এতিয়া এযোৰ অখণ্ড সংখ্যা হ'ব এইটো হ'ব মাইনাছ ছিক্স আৰু আনটো হব মাইনাস টুয়েলভ তারপর আমি আট নম্বৰটো কৰিম এতিয়া আমি আট নম্বৰটো করো অখণ্ড সংখ্যা এ আৰু বি নিৰ্ণয় কৰা যাতে এ প্লাস বি ধনাত্মক এ নট ইজুকল বি মাইনাস বি ইজুকুল জিরো আমি তাৰ এক নম্বৰত কি কৈছে এ প্লাস বি ধনাত্মক হব লাগিব এ প্লাস বি দনাত যদি আমি এ যদি আমি দুই দি আর বি যদি তিন দূরে তার ফলাফল আমি কি পাম পাঁচ পাম গতি এ আর বি যুগ ফল কি ফাইভ আর এই এটা দনাত্মক অখণ্ড সংখ্যা তারপর আমি দুই নম্বর দুই নম্বর নম্বৰত দিছে এ নৰ্থ ইজুকেল পি নৰ্থ ইজুকেল বি গতিকে আমি এ যদি ছিক্স দিওঁ নৰ্থ এ ছিক্স দিওঁ আৰু এ ইজুকেল ছিক্স বি ইুগেল থ্ৰী দেন ছিক্স নৰ্থ ইজুকেল থ্ৰী এ আৰু বি ৰ মান সমান নহয় তারপর তিন নম্বর কি কে এ মাইনাস বিজুকেল টু এর মান যদি আমি সিক্স টিউ বি মান যদি সিক্স ইজুকেল টু কি হয়ে যাব জিরো হয়ে যাব অখণ্ড সংখ্যা এক নম্বর অখণ্ড সংখ্যা আছিল টু এন্ড থ্রি দুই অখণ্ড সংখ্যা হব ছিক্স এণ্ড থ্ৰী আৰু তিনি নম্বৰৰ অখণ্ড সংখ্যা হ'ব ছিক্স এণ্ড মাইনাছ ছিক্স তাৰপিছত আমি ন নম্বৰটো কওঁ ন নম্বৰত দিছে যে বাকচৰ ভিতৰত খালী ঠাই পূৰ কৰা বাকচৰ ভিতৰত খালী ঠাই পূৰ কৰিবৰ কাৰণে ইয়াত এক নম্বৰত দিছে মাইনাছ ফিফটিন প্লাছ মাইনাছ ফ'ৰ ইজুকেল মাইনাছ ফ'ৰ প্লাছ গড়টো দিছে এই গড়টো আমি পূৰণ কৰিব লাগিব গতিকে ইয়াত আমি এনেকৈ কৰি ল'ম এক নম্বৰত এনেকৈ দিছে মাইনাছ ফিফটিন প্লাছ মাইনাছ ফ'ৰ ইজুকেল মাইনাছ ফ'ৰ প্লাছ ফিফটিন গতিকে ইয়াত মাইনাছ ফ'ৰ আছে ইয়াতো মাইনাছ ফ'ৰ আছে এইটো প্লাছ আছে প্লাছ আছে এইফালে মাইনাছ ফিফটিন আছে গতিকে আমি ইয়াত মাইনাস ফিফটিন দিয়ে গাড়ি দুই ফলে সমান সমান হয়ে যাব আর আমি এতিয়া ন দুইটো দুইটা করি নম্বর দুইত দিছে এনে খালি ঘর দিছে আমি এই পূরণ লাগিব প্লাস ডাবল পেকট দিছে মাইনাছ ছেভেন তোমালোকে কিতাপত চাই ল'বা প্লাছ এইট গতিকে আমি ইয়াত পোনপ্ৰথমে কি কৰিব লাগিব ব্ৰেকেটকেইটা উঠাব লাগিব ব্ৰেকেট উঠাবলৈ হ'লে এইটো গড়টো আহিব গড়টো থাকিল এইফালে প্লাছ প্লাছ আৰু মাইনাছ গতিকে সাত টকা ধাৰ আছে আৰু সাত টকা জমা আছে গতিকে কিমান থাকিব এটকা থাকিব এইটো উঠি গ'ল ব্ৰেকেট তাৰপিছত এজুকেল তাৰপিছত এইটো ব্ৰেকেট উঠালে কিমান হৈ যাব ফাইভ মাইনাছ ছেভেন ফাইভ মাইনাছ ছেভেন প্লাছ এইট থাকিল এক থাকিল আৰু ইয়াত থাকিব মাইনাছ টু প্লাছ এইট আটরপাড় দুই গেলে থাকি সিক্স রোগান চিহ্ন এই ফলে যদি একটুক লো আহলে একটু প্লাস আছে এই ফলে আসলে মাইনাস হয়ে যাব মাইনাস ওয়ান গতি মানটা হব ফাইভ এই হব এন্সার খালি টাইপ করা খালি ঠায় খালি ঠায় আমার ফাইভ ওলাইছে গতি এই ফাইভট যদি আমি এই সমীকরণত বহাই দিই তেনেহ'লে এইফালে আৰু এইফালে দুয়োটাই সমান সমান হৈ যাব দুয়োফালে তাৰপিছত আমি ন ন তিনি নম্বৰটো কৰিম ন তিনি নম্বৰত দিছে তোমালোকে কিতাপত এনেকৈ চাই ল'বা মই ইয়াত লিখিছোঁ মাইনাছ টুৱেণ্টি থ্ৰী প্লাছ এইটো গঢ় দিছে সেই গড়টো আমি পূৰণ ফিল আপ কৰিব লাগিব খালী টাইম পূৰ কৰা পূৰ কৰিব লাগিব আমি এইটো মাইনাছ টুৱেণ্টি থ্ৰী ইজুকেল মাইনাছ টুৱেণ্টি থ্ৰী প্লাছ টু ঘৰ গড়টো দিছে গতিকে এইটোত আমি বেগেটটো উঠাই দিম মাইনাছ টুৱেণ্টি থ্ৰী প্লাছ গড় মাইনাছ টুৱেণ্টি থ্ৰী ইজুকেল মাইনাছ টুৱেণ্টি থ্ৰী এইটো এটা গঢ় আছে গতিকে আমি ইয়াত যদি শূন্য এটা দি দিওঁ আৰু এইটো শূন্য এটা দি দিওঁ তেনেহলে এইটো এইটোৰ লগত এইটো যদি যোগ কৰি দিওঁ তেনেহলে আমি পাম এইখিনি আৰু লিখিব নালাগে ইয়াতে হৈ যাব আমি দুইফালে শূন্য যোগ কৰি দিছোঁ শূন্য বহাই দিছোঁ টু টুৱেণ্টি টুয়েন্টি থ্রি প্লাস এই ফলে শূন্য থাকিব আৰু ইজুকেল মাইনাছ টুৱেণ্টি থ্ৰী ইজুকেল মাইনাছ টুৱেণ্টি থ্ৰী লগত এই শূন্য যোগ করলেও এই সংখ্যাটির নিজেই থাকবে যিকো অখণ্ড সংখ্যার লগত যদি এটা সংখ্যা যোগ করা হয় লগত যদি যু অখণ্ড সংখ্যাকে যোগ করা হয় সেই সংখ্যাটার নিজে থাকি যায় গতি মাইনাস টুয়েন্টি থ্রির যদি আমি শূন্য যোগ করি মাইনাস টুয়েন্টি থ্রি থাকবে এইফালে মাইনাস টুয়েন্টি থ্রি আছে ইয়াত মাইনাস টুয়েন্টি থ্রির যদি আমি শূন্য যোগ করলে মাইনাস টুেন্টি থ্রি থাকি গতি এই তিনটা এটা সমান ওলাইছে লাপত আমি চার নম্বরটা করিম চারি নম্বর আছে মাইনাস নাইনটিন প্লাস ঘরটা আছে এই ঘর মানটা ওল মাইনাস টুয়েন্টি সেভেন গতি আমি কেন মাইনাস নাইনটিন প্লাস এইটা গড় এনেক থাকি ইজুকাল বেকেটু উঠাই দি মাইনাস টুয়েন্টিভেন প্রথমে বেকেটকে উঠাই দিব লাগে তারপর এই গর্ত ইয়াদ রাখি তিনহলে মাইনাস টুয়েন্টি সেভেন এই উন্নৈটি কি হব সমান চিহ্ন এই ফলে যদি লোক প্লাস কি হব যদি মাইনাস টুয়েন্টি সেভেনপা যদি নাইনটি কাটি হলে আমার থাকিল মাইনাস এইট গতি গড় মানটি ওলাই ফ মাইনাস এইট এই যদি আমি বহাই দুইটা সমান এই বড় মানুষ ওলাবলে খালি ঠাইত আমি এটা ইয়াত মাইনাস এইট বহাই দিব মাইনাস এইটহে বহি ইয়াত তারপর আমি নেক্সট করি এটা আমি ন পাঁচ নম্বর করি পাঁচ নম্বর দিছে এক্স প্লাস টুয়েলভ ইজুকাল শূন্য হলে শূন্য হলে এক্স ইজুকাল তো গড় দিছে গতিকে আমি এইটো সমীকৰণত বহাই ল'ম সমীকৰণত কেনেকৈ হ'ব এক্স প্লাছ টুৱেলভ ইজিকেল টু জিৰ' এতিয়া আমি এক্সৰ মানটো ওলাব লাগে এক্সৰ মানটো এনেকৈ ওলাই যাব এক্স এইটো টুৱেলভ লৈ পেলাই লৈ আহিলে মাইনাছ টুৱেলভ এইটো হ'ব ন নম্বৰ ন নম্বৰ পাঁচৰ এন্সাৰটো মাইনাছ টুৱেল্ভ তাৰপিছত আমি দহ নম্বৰটো কৰিম দহ নম্বৰত কুৱেশ্যন কৰিছে এজন মানুহে এ স্থানৰ পৰা চৈধ্য কিলোমিটাৰ পূবে গ'লে কিন্তু আন এজন মানুহে এ স্থানৰ পৰা ছয় কিলোমিটাৰ পশ্চিমে গ'লে তেতিয়া তেওঁলোকৰ দূৰত্ব কিমান হ'ব তেওঁলোকৰ দূৰত্বটো আমি কিমান কৈছে এজন মানুহে ইয়াৰ উত্তৰত লিখিম গতিকে ইয়াত চোৱা দহ নম্বৰত যিটো কৈছে যে ইয়াত যদি এই যে পশ্চিম হয় এই হবো উত্তর এই দক্ষিণ এই হব ফলে কিমান কিলোমিটার আইছে 14 কিলোমিটার 14 কিলোমিটার আর পশ্চিম ফলে কইছে ছয় কিলোমিটার এ স্থান এর এ স্থান এ স্থানৰ পৰা এইফালে আহি এইফালে আহিল চৈধ্য কিলোমিটাৰ আৰু এইফালে ছয় কিলোমিটাৰ গতিকে এন্সাৰ হ'ব দেয়াৰ ফৰ ফ'ৰটিন প্লাছ ছিক্স কিলোমিটাৰ আৰু ফ'ৰটিন ফ'ৰটিন প্লাছ ছিক্স কিলোমিটাৰ ইজুকেল টুৱেণ্টি কিলোমিটার এ পৰা দুজন ব্যক্তিয়ে এজনে পূব দিশত ফৰটিন কিলোমিটার আৰু আনজনে পশ্চিম দিশত ছিক্স কিলোমিটাৰ গৈছে গতিকে দুজনৰ দূৰত্বটো হব টুয়েন্টি কিলোমিটার এ পৰা তাৰপিছত আমি নেক্সট এঘাৰ নম্বৰটো কৰিম এঘাৰ নম্বৰত চোৱা এজন মানুহৰ হাতত টুৱেণ্টি ফাইভ টকা জমা আছে কিন্তু আন এজন মানুহৰ চল্লিছ টকা ধার আছে প্ৰথমজন মানুহ দ্বিতীয়জন মানুহতকৈ কিমান চহকী এজন মানুহৰ হাতত ইয়াৰ উত্তৰত লিখা এজন মানুহৰ হাতত আছে টুৱেণ্টি ফাইভ জমা আছে আৰু আনজন মানুহৰ হাত চল্লিছ টকা ধাৰ আছে আনজন মানুহৰ চল্লিশ টকা ধার আছে গতিকে প্রথম মানুজন প্রথম মানুষজন দ্বিতীয়জন মানুষকি অলরেডি তোর হাতত কিমান আছে থার্টি ফাইভ আছে আর ই দ্বিতীয়জন মানুষত কিমান চহকি দ্বিতীয়জন মানুহৰ চল্লিশ টকা ধার আছে গতি দ্বিতীয়জন মানুহতকৈ প্রথমজন মানুহ ইয়াত চল্লিশ টকা প্লাস হৈ আছে মানে চল্লিশ টকা তো প্ৰথমে তাতক চল্লিশ টাকা চহকি তারপি আর থার্টি ফাইভ এটা থার্টি ফাইভ প্লাস ফর্টি গিয়ে টোটেল কি হব সেভেন্টি ফাইভ প্রথমজন মানু দ্বিতীয়জন মানুতক পঁয়স্তর টাকার বেশি চহকি হব আমি বারো নম্বর করি যে কোনো এটা মঙলবাৰে পুৱা পাঁচ বজাত গুৱাহাটীৰ তাপমাত্ৰা আছিল টুৱেণ্টি ফাইভ ডিগ্ৰী ছেলচিয়াছ কিন্তু বিয়লি দুই বজাত তাপমাত্ৰা এইট ডিগ্ৰী চেলচিয়াছ বাঢ়িল আৰু ৰাতি দহ বজাত তিনি ডিগ্ৰী ছেলচিয়াছ তাপমাত্ৰা কমিল বুধবাৰে দুপৰীয়া বাৰ বজাৰ পিছত তাপমাত্ৰা পুনৰ ফাইভ ডিগ্ৰী ছেলচিয়াছ বাঢ়িলে এই সময়ত তাপমাত্ৰা কিমান হ'ব এতিয়া আমি লাগিব প্রথমে কি কইছে প্রথমে প্রথমে গুহীর তাপমাত্রা আছিলে পাঁচ বজাত টুয় ফাইভ ডিগ্রি সেলসিয়া তারপর আক বিয়লি দুটা বজাত কিমান কি বিয়লি দুটা বজাত বাড়ি গল এইট ডিগ্রি সেলসিয়াস প্লাস হই যাব মানে 25 ফাইভ ডিগ্রি অলরেডি আছে পিছত আক বিয়লি আট বিয়লি দুই বজাত 8 ডিগ্রি বাড়ি গল মানে হেতু 25 ফাইভ লগত প্লাস হয়ে তার পিছত রাত দশ বজাতিগ্রি কমি গল প্রথমে টুয়েন্টি ফাইভ ডিগ্রি তার পিছত আক বাহিল এইট ডিগ্রি প্লাস হল তার দুটা যেটা যেতে আট ডিগ্রি আছে রাতি দশ বজাত কি হল থ্রি ডিগ্রি কমে গলায় থ্রি ডিগ্রি মাইনাস হয়ে গেল তারপর আকো বুধবার পা পাঁচ বুধবার দুপুরিয়া বারো বজার পিছত তাপমাত্ৰা ফাইভ ডিগ্রি আক বাঢ়ি গ'ল ফাইভ ডিগ্ৰীটো ইয়াৰ লগত প্লাছ হৈ যাব গতিকে এইটো আমি কেনেকৈ কৰিম এইটো কৰিম টুৱেণ্টি ফাইভ ডিগ্ৰী ছেলচিয়াছ প্লাছ এইট ডিগ্ৰী চেলচিয়াছ মাইনাছ থ্ৰী ডিগ্ৰীচিয়াছ প্লাছ ফাইভ ডিগ্ৰীচিয়াছ এইটো হৈ যাব টুৱেণ্টি ফাইভ টুৱেণ্টি ফাইভ ডিগ্ৰী প্লাছ এইট ডিগ্ৰী থাৰ্টি থ্ৰী ডিগ্ৰী চেলচিয়াছ মাইনাছ থ্ৰী ডিগ্ৰী চেলচিয়াছ প্লাছ ফাইভ ডিগ্ৰীচিয়াছ তাৰপিছত যদি থাৰ্টি থ্ৰীৰ পৰা তিনি ডিগ্ৰী তিনি ডিগ্ৰী যদি মাইনাছ কৰি দিওঁ ত্ৰিছ ডিগ্ৰী চেলচিয়াছ প্লাছ ফাইভ ডিগ্ৰীচিয়াছ এতিয়া অৱশেষত কিমান থাকি গল থার্টি ফাইভ ডিগ্রি সেলসিয়াস থাকি গল গে বর্তমান সময় তাপমাত্রা হবো বজার পিছতে এই সময়ত তাপমাত্রা কিমান হব থার্টি ফাইভ ডিগ্রি সেলসিয়া তোমাল এন্সার তো হোক ফাইভ ডিগ্রি সেলসিয়া এটা তেরো নম্বর হওয়া অনুরাধায় ব্যাংকত তিন হাজার দুশো টাকা জমা থানা তে দু হাজার পাঁচশো চল্লিশ টাকা উলিয়ায় আনলে টাকা খি উলিয়া অনার পিছ ব্যাংকত অনুরাধা কি টাকা জমা থাকিল প্রথমে তো বত্রিশশো টাকা থলে তারপি তো পঁচিশশো চল্লিশ টাকা উলিয়ায় লিলে এম বত্রিশশপা দুহাজার পাঁচশো চল্লিশ টাকাও মাইনাস করে দিলে যান টাকা থাকবে সেটাই অনুরাধা ব্যাংক জমা থাকবে গেলে আমি অনুরাধা ব্যাংক জমা থাকলে কি অনুদাদাই বেংকত জমা থ'লে বত্ৰিছশ টকা তাৰপিছত তেওঁ আকৌ উলিয়াই আনিলে কিমান পিছদিনা তেওঁ উলিয়াই আনিলে দু দুই হাজার পাঁচশো চল্লিশ টাকা জমা থাকিল কিমান কি জমা থাকিব গতক জমা থাকিব তিনি হাজার দুশ টকা তো জমা থাকে তারপি উলিয়াই আনিলে কিমান দুহাজার পাঁচশো চল্লিশ টাকা গতিকে ইয়াৰ পৰা যদি আকৌ মাইনাছ কৰি দিওঁ এতিয়া তেওঁৰ বেংকত জমা আছে ছশ ষাঠি টকা সেইটোৱে হ'ব বাৰ নম্বৰটো এন্সাৰ এতিয়া চৈধ্য নম্বৰ চৈধ্য নম্বৰত কৈছে দুটা সংখ্যাৰ যোগ ফল মাইনাছ ফাইভ যদি এটা সংখ্যা ওঠৰ হয় আনটো সংখ্যা কি হ'ব সেইটো আমি কৰি উলিয়াম এতিয়া চৈধ্য নম্বৰত তোমালোকে লিখা যে দিয়া আছে দিয়া আছে কিবা দুটা সংখ্যাৰ যুগ ফল মাইনাছ ফাইভ দুটা সংখ্যাৰ যোগ ফল মাইনাছ ফাইভ এইটো দিয়া আছে আৰু আন এটা আন এটা সংখ্যা দিয়া আছে আন এটা সংখ্যা দিয়া আছে এইটিন এতিয়া আমি আন এটা সংখ্যা ওলাব লাগে ধৰি লওঁ আমি ধৰি লওঁ ধৰি লওঁ আনটো সংখ্যা এক্স আমি এতিয়া এক্সৰ মানটো ওলালে সেই সংখ্যাটো ওলাই যাব গতিকে আমি সমীকৰণত বহাম যে এইটিন প্লাছ এক্স ইজুকাল কিমান মাইনাছ ফাইভ এতিয়া দুটা অখণ্ড সংখ্যা এইটো হৈছে এটা এইট্টিন আমি এইটো নাজানো এই দুটা যোগ কৰিলে কি পাওঁ আমি মাইনাছ ফাইভটো পাওঁ গতিকে এটা যদি এইটিন হয় এক্সুকীয় মাইনাছ ফাইভ এই এইটিনটো এইফালে আছে এইটো হ'ব প্লাছত আছে এইফালে আহিলে মাইনাছত আহি যাব মাইনাছ এইটিন এক্স ইজুকেল মাইনাছ টুৱেণ্টি থ্ৰী গতিকে আনটো সংখ্যা হ'ব মাইনাছ টুৱেণ্টি থ্ৰী এইটোৱে আছিল ইয়াৰ অঞ্চল আজি আমি এইখিনিলৈকে কৰিলোঁ আৰু নেক্সট এটা ভিডিঅ'ত বাকীখিনি কৰিম